কবিতার শিরোনাম অসমীয়া ডেকাৰ উক্তি কবি ৰূপৱান জ্যোতিপ্ৰসাদ আগৰৱালা। শক্তিপুত্ৰময় ভক্তি বুকুত লৈ মুক্তি প্ৰয়াসী হৈ অৰ্জুনময় গান্ধীবিময় মই ধনঞ্জয় মৃত্যু কৰিছো জয়। মই অসমৰ মই ভাৰতৰ মই ডেকা ল'ৰা অগ্নিময় মই ভাৰতৰ নবীন সূৰ্য পূৰ্বাচলত বজন তুজ্য মোৰ পোহৰৰ গানে আকাশে আকাশে দেখে মহাদেশে মুগ্ধ কৰিব আধুনিক যাত্ৰী শেষ হব শেষ নোহোৱা ৰাত্ৰী কৰিম জগত জয় নবীন সূৰ্যময় উপচি আহিব পোহৰৰ ঘৰ লুই দলদৰে ফেনে পুতুকাৰে ফেৰিল শুভ্ৰ জ্যোতিপ্ৰসাদৰ জয় হাতী পতিয়ে দি ঐৰাবাদে দি কত নগৰৰ আলি গলিয়ে দি কত মেধাবীৰ মহামনীষীৰ মনৰ মাজেদি কবীন্দ্ৰ যিৰি হোম মহামনীষাৰ মহাসাগৰৰ মই লিখা গানে আলোকে আলোকে নতুন বাতৰি কৈ আলোকৰ এক মহাসংগীত তুলিব পৃথিৱী মই তেজ মনোহৰ মাতৃজনৰ কুলাত জনম লৈ দেশ জননীৰ মহান কুলাৰ লীন হৈ যাব মই উদয় শৈল গৰ্ভ বিদাৰী অৰুণ দীপ্তিময় ব্যাপী যেনেকৈ গ্ৰাম মহাগ্ৰাম পৃথিৱীময় ক্ৰমে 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 উঠি উৎফাকি সিঁচি যাওঁ মই কিৰণ ৰাখি ৰজস্ব হৈ সন্ধিয়া সোণালীকৈ কুমাৰ ভাস্কৰ মই অসমীয়া শৰাই ঘাটৰ চোকা তৰুৱাৰ লং লাচিতৰ মোৱাই তামুলিগড় দুৰ্জয় অগ্নিগড় ময়ে নাই মোৰ সমহৰ ময়ে খাচীয়া ময়ে জয়ন্তীয়া দফলা আৱৰ অকা মই চিম্পল ভৈয়ামৰ মিৰি সুৱীয়া বিজয়ী আহোম কছাৰী কোচৰ মেচন কুমাৰ মই ৰাজবংশী ৰাভা কপালত জয়ে শত গৌৰৱ আভা মই লালুং চুতীয়া লুচাই মিকিৰ গাৰু মিচিমি খান্তি নগা আংগামীবীৰ পৰ্বতে পাহাৰে জগিছে উচ্চশীল সাম্য মৈত্ৰীৰ ময়ে লৰুৱা চাহ বাগিচাৰ ময়ে বনোৱা ন অসমীয়া বৈমন চিঙীয়া থলুৱা নেপালী নৃত্য কুপনী মণিপুৰীয়া মই মই কত পৰ্বতৰ কত ভৈয়ামৰ কত নিজৰাৰ ধাৰ হিল দল ভাঙি ৰৈ আহি আহি বৰ লুইতত হৈ যাওঁ একাকাৰ মই যন্ত্ৰ যুগৰ মহল মন্ত্ৰ লওঁ মন পিয়নৰ মই খাৰতি হম বিজুলী ৰথৰ মহাৰতি মই জীৱনৰ ৰঞ্জী বিদায়ী মই কমজ তন্ত্ৰ ৰচিম নতুন মানৱ তন্ত্ৰ বিজ্ঞান স্বৰ্গজি মই জ্ঞানৰ ইন্দ্ৰজি মই ধৰিছো নতুন জানি নৱ জীৱনৰ ধূপ আলোকৰ শিখা লিখি কপালত থিয় হলো নীলাচলত অবিচলিত হৈ অসমীয়া ডেকা মই আকাশী নেত্ৰে বিশ্ব জগত চাই হুংকাৰী মই ঘুগীৰ অধিকাৰ মই যে শক্তিমান তুম ভৰিলো তিপ্পস্ত্ৰ পিন্ধি ললো মই ত্যাগৰ বস্ত্ৰ সন্ধান মোৰ নহয় ব্যৰ্থ সত্যসাজি ধৰিলো ধনুৰ্বাণ মই হিন্দু মই মুছলমান মই নৱজোৱান